নমস্কাৰ, যিখিনি দিব্যাংগ ছাত্ৰ ছাত্ৰী আছে, দিব্যাংগ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অসম চৰকাৰৰ অধীনৰ চৰকাৰী আৰু প্ৰাদেশিককৃত বিদ্যালয়ত অধ্যয়নৰত নৱম, দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ এই দিব্যাংগ ছাত্ৰ ছাত্ৰীসকল, যিখিনি ডিফাৰেণ্টলি এবুলড ছাত্ৰ ছাত্ৰী, তেওঁলোকৰ বাবে জলপানীৰ ব্যৱস্থা কৰা হৈছে। অসম চৰকাৰৰ মাধ্যমিক শিক্ষাৰ অন্তৰ্গত স্কলাৰশ্বিপ টু দ্য ডিফাৰেণ্টলি এবুল ষ্টুডেণ্ট, অৰ্থাৎ দিব্যাংগ ছাত্ৰ ছাত্ৰীসকলৰ বাবে থকা জলপানী আঁচনিৰ বাবে আবেদন বিচৰা হৈছে। অসম চৰকাৰৰ অধীনৰ প্ৰাদেশিককৃত আৰু চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰি থকা নৱম আৰু দশম শ্ৰেণীৰ বাবে বছৰি 4,800 টকাকৈ, নৱম আৰু দশম শ্ৰেণীৰ বাবে 4,800 টকাকৈ, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ বাবে 6,000 টকাকৈ আগবঢ়োৱা হ'ব। আবেদন কৰাৰ যি নিয়মাৱলী তাৰ বিষয়ে ক'বলৈ লৈছোঁ। অন্যভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলক 2020-21 বৰ্ষত নৱম, দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীত অধ্যয়ন কৰি থকা হ'ব লাগিব। দ্বিতীয়তে, ছাত্ৰ ছাত্ৰী অসম চৰকাৰৰ অধীনৰ চৰকাৰী আৰু প্ৰাদেশিককৃত বিদ্যালয়ত অধ্যয়ন কৰি থকা হ'ব লাগিব। আবেদনৰ প্ৰপত্ৰসমূহ আপোনালোকে বিদ্যালয়ৰ পৰিদৰ্শকৰ কাৰ্যালয়, ইনস্পেক্টৰ অফ স্কুলছৰ লগতে মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ ৱেবছাইট www.madhyamik.assam.gov.in-ৰ দ্বাৰাও পাব। এই প্ৰপত্ৰ হোৱাটছআপৰ জৰিয়তে উপলব্ধ হ'ব। আপোনালোকে এই যিটো নাম্বাৰ আছে 9435776767, এই নাম্বাৰত আপুনি PH ফৰ্ম বুলি লিখি হোৱাটছআপৰ জৰিয়তে যদি মেছেজ দিয়ে, তেনেহ'লে আপোনালোকৰ সেই হোৱাটছআপত আহি যাব এই ফৰ্মখন, আপোনালোকে ফৰ্মত পাই যাব। আৱশ্যকীয় নথিপত্ৰ, আপোনাৰ এটা বেংক একাউণ্ট থাকিব লাগিব, প্ৰথম পৃষ্ঠাৰ ফটোকপি গাঁঠি দিব লাগিব, ছাত্ৰ ছাত্ৰীৰ নিজৰ নামত হ'ব লাগিব, আৰু যিখন ফিজিকেলি ডিচেবল চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখনৰ প্ৰমাণপত্ৰ গাঁঠি দিব লাগিব। ছাত্ৰ ছাত্ৰীৰ একপি সম্পূৰ্ণ ফটো প্ৰপত্ৰৰ সৈতে গাঁঠি দিব লাগিব। আবেদনৰ কৰণীয় আৰু অন্তিম তাৰিখ 31 অক্টোবৰ হৈছে অন্তিম তাৰিখ। বিদ্যালয়ৰ কৰ্তৃপক্ষই এই প্ৰপত্ৰ পৰীক্ষা কৰি পৰিদৰ্শকৰ কাৰ্যালয়ত 10 নৱেম্বৰ 2020 তাৰিখৰ ভিতৰত জমা কৰিব লাগিব। আপোনালোকে 31 তাৰিখে আবেদন কৰিব পাৰিব লাষ্ট, আৰু 10 নৱেম্বৰ তাৰিখে বিদ্যালয়ৰ যি পৰিদৰ্শকৰ কাৰ্যালয় IAS অফিচ, তাতে জমা দিব বিদ্যালয়ৰ ফালৰ পৰা। বিদ্যালয়সমূহৰ পৰিদৰ্শকে সকলো প্ৰপত্ৰ পৰীক্ষা কৰিব 30 নৱেম্বৰ তাৰিখৰ ভিতৰত মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ তাতে তেওঁলোকে জমা দিব। শুদ্ধ আৰু যথোচিত যি আবেদনকাৰী, তেওঁলোকে অহা মাৰ্চ অৰ্থাৎ 2021 চনৰ মাৰ্চ মাহৰ ভিতৰত জলপানীৰ ধন সেই নিৰ্দিষ্ট বেংক একাউণ্টত পাই যাব। গতিকে এইখিনি আছিলে, আপোনালোকে সবিশেষ তথ্যৰ বাবে চাব পাৰে www.madhyamik.assam.gov.in। এই স্কলাৰশ্বিপ সম্পৰ্কীয় এনি এনকুৱেৰি আপোনালোকে 9435776767 নাম্বাৰত আপোনালোকে ফোন কৰিব পাৰে অফিচিয়েল আৱাৰত। এইটোৱে আছিলে আজিৰ খবৰ। আপোনালোকে এই ভিডিঅ'টো এটলিষ্ট শ্বেয়াৰ কৰি দিব, কাৰণ বহুতো এনেকুৱা ছাত্ৰ ছাত্ৰী আছে, দিব্যাংগ ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে খবৰবিলাক নাপায়। তেওঁলোকক সহায়ৰ বাবে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।